এটিমাথো প্ৰয়াস কৰা কথা আসিফ ৰহমান আবৃত্তি দিগন্ত বৰা পৰাৰ পিছত ভয় নকৰিবা চেষ্টা কৰা কেনেকৈ উঠিবা এটিমাথো প্ৰয়াস কৰা পাহাৰৰ ওপৰত সূৰ্য উঠিবই লাগে অন্ধকাৰ পিছেৰে পলায় যেতিয়া মন জাগে লোকেহে হাঁহিব ক'ব তুমি নোৱাৰা কিন্তু সাহসেৰে যুঁজা তুমি পাৰিবাই পাৰিবা এটিমাথো প্ৰয়াস কৰা নিজে নিৰ্ধাৰণ কৰা তোমাৰ গন্তব্যস্থান বিশ্বাসেই হ'ল তোমাৰ সৰ্বশ্ৰেষ্ঠ অস্ত্ৰ হাঁহি ধৰি চলা কেতিয়াও থমকি নৰবা প্ৰতি পদক্ষেপে তোমাৰ জয়ৰ গাথা ল'বা এটিমাথো প্ৰয়াস কৰা জীৱন এক খেল তুমি সেই খেলুৱৈ পৰি পৰি উঠা সেইটো তোমাৰ জয় হ'ব যেতিয়া তুমি ভয়ক হেৰুৱাবা মনৰ পৰা পথ কঠিন হ'ব কিন্তু থমকি নৰবা প্ৰতিটো কষ্টই তোমাক বনাই দৃঢ়শিলা এটিমাথো প্ৰয়াস কৰা জীৱন এখন নদী বোৱাই লয় সকলো কিন্তু যি সাঁতুৰি যায় সি পায় গন্তব্যস্থান নিজে বিশ্বাস কৰা সময়ত নহ'বা ভয়াতুৰ সফলতাৰ সূৰ্য তোমাৰ বাবেই উদয় হ'ব এটিমাথো প্ৰয়াস কৰা